নমস্কাৰ সকলোকে চিনেমা এডুকেশ্যনৰ অন্য এটা ভিডিঅ'টো সকলোকে স্বাগত জনাইছোঁ মই তোমালোকৰ আগৰ ভিডিঅ'ত দেখাইছিলোঁ এই এফিডেভিডখন হয়তো বহুতে ভাবি আছে এইখন কেনেদৰে বনাব লাগিব এইখন নহ'লে তোমালোকে ইচ্ছাতে স্কলাৰশ্বিপ এপ্লাই কৰিব নোৱাৰা যদি বেলেগ ডকুমেণ্ট দিয়া তোমালোকৰ ডিফেক্ট আহিব ৰিজেক্ট কৰি দিবা আৰু যদি তোমালোকক চেক কৰি দিয়া তেনেহ'লে তুমি সেইটো স্কলাৰশ্বিপ একেবাৰে নোপোৱা আৰু সেইকাৰণে সাৱধানে দিবা এইখন দেখিছা নহয় ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটৰ হয় মই দেখাই দিছোঁ দেখা পাইছা ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটৰ হয় আৰু এইখন এপ্লাই কৰিবলৈ তোমালোকৰ ঘৰৰ ওচৰত চি এছ চি চেণ্টাৰ আছে নহয় তালৈ যাবা তাতে ক'বা এনেকৈ এপ্লাই কৰি দিব পাৰিব নি বুলি যদি তেখেতে পাৰিম বুলি কয় তেখেতকে দিবা প্ৰায়ভাগ চিএচি চেণ্টাৰতেই কৈছে মোৰ এখন চি এছ চি চেণ্টাৰতে কৰা হয় এপ্লাই আৰু বৰ বেছি টকা নলয় মোৰ লৈছিল সাতশমান টকা সাতশ সাতশ ইমানটো লয় বৰ বেছি নলয় আমাৰ ঘৰৰ পৰা যিহেতু ক'ৰ্টটো অলপ দূৰত আছে সেই হেতুকে সাতশ লৈছিল এখন আৰু এখন মই ডমিচিয়েল এপ্লাই কৰিছিলোঁ যিহেতু মোৰ পি আৰ চি নাছিলে সেইবাবে ড'মিচিয়েল ড'মিচিয়েলখনতো পাঁচশমান লৈছিলে আৰু তোমালোকেও যদি ক'ৰ্টটোৰ ওচৰত আছে তেতিয়া ভালেই হ'ব নিজে গৈ আনিব পাৰিবা এপ্লাই কৰি পিনি আৰু এইটো অনলাইন প্ৰচেছ নহয় দেই এইটো সম্পূৰ্ণ অফলাইন হয় তাত ডকুমেণ্ট জমা দিব লাগিব আধাৰ কাৰ্ড আৰু লগতে বেলেগ নথি পত্ৰ দিব লাগিব আৰু তোমালোকে যদি এপ্লাই কৰিম বুলি ভাবিছোঁ ইচ্ছাতে তেনেহ'লে এইটো এই দুটা ডকুমেণ্ট ড'মিচিয়েল হওক পি আৰ চি লগতে এইটো এফিডেভিট ড'মিচিয়েল আৰু পি আৰ চি একেই কিন্তু ড'মিচিয়েলখন এক বছৰৰ কাৰণে ভেলিডিটি থাকে কিন্তু যদি তোমাৰ পি আৰ চি আছে গোটেই লাইফ টাইম থাকে চলি যায় যদি তুমি এপ্লাই কৰি নিম বুলি ভাবিছা তাৰ ভিতৰতনো কেনেধৰণে ষ্ট্ৰাকচাৰ আছে মই নেক্সট ভিতৰত দেখাই দিম বাৰু